হ্যালো গাইজ, ওয়েলকাম ব্যাক টু দ্য আনাদার ভিডিও। তো গাইজ, আজি এই ভিডিওত আছো কাৰণে বহুতৰে গুৰুত্বপূৰ্ণ খবৰ। গাইজ, যিসকল নেকি গুৱাহাটী ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত বি এড কৰিব বিচাৰি আছে, সেইসকলৰ কাৰণে ভাল খবৰ আহিছে। কাৰণ যি নটিফিকেশ্যন আছে এণ্ট্ৰেঞ্চ টেষ্টৰ সেই টেষ্টৰ, সেইটো ৰিলিজ কৰা হৈছে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ফালৰ পৰা। তো ফাৰ্ষ্ট অফ অল সকলোখিনি ডিটেইলছ ডিছকাছ কৰিম ভিডিঅ'টোত। ভিডিঅ'টো সম্পৰ্কে চাই থাকক, কৰি দিয়ক, নতুন চেনেলটো ছাবস্ক্ৰাইব কৰক, লগতে বেলেগত প্ৰেছ কৰি দিয়ক, কাৰণ এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মই সদায় লৈ আহোঁ। আৰু আমাৰ এটা হোৱাটছএপ গ্ৰুপ আছে, হোৱাটছএপ গ্ৰুপটোত জইন হ'লে তাত আমি সকলোবোৰ দি থাকোঁ। তো ফাৰ্ষ্ট অফ অল আপোনালোকে চাব পাৰিছে, এইটো নটিচ ৰিলিজ কৰা হৈছে আপোনাৰ 22 তাৰিখ, তেনেকুৱা ৰিলিজ কৰা হৈছে। তো ফাৰ্ষ্ট আপোনাৰ যিটো বি এড প্ৰগ্ৰাম আছে, সেইটো আপোনালোকে সকলোৱে গম পায় 2 ইয়াৰ্ছৰ প্ৰগ্ৰাম হয়, 4 ছেমিষ্টাৰ। আৰু আপোনালোকৰ কি কি এলিজিবিলিটি আছে ইয়াত চাব পাৰিছে। ইয়াত আপোনালোকৰ ফাৰ্ষ্ট যদি চাই, আপোনালোকৰ 50% মাৰ্ক হ'ব লাগিব ডিগ্ৰীত। আৰু যদি কোনোবাই বৰ্তমান 6 ছেমিষ্টাৰ ফাইনেল এক্সাম দিছে আৰু ৰিজাল্টৰ কাৰণে ৱেইট কৰি আছে, সিহঁতো এপ্লাই কৰিব পাৰিব। আৰু আপোনালোকৰ অলপ স্কলন কৰিলে ইয়াত আপোনালোকৰ হেৰি পাব, ইয়াত ৰিজাৰ্ভেশ্যনটো চাব পাৰিছে। আপোনালোকৰ নটিফিকেশ্যন লিংক দি দিম, আপুনি সকলোখিনি চেক কৰি ল'ব যদি কিবা থাকি যায়। আৰু ছিলেকশ্যন ক্ৰাইটেৰিয়া কেনেকৈ হ'ব সেইটো চাই লওক। কমন এণ্ট্ৰেঞ্চ টেষ্ট CET হ'ব আপোনালোকৰ, যিটো মেক্সিমাম মাৰ্ক থাকিব আপোনাৰ 70। তাৰপিছত আপোনালোকৰ আৰু ইয়াত কোৱা হৈছে আপোনালোকৰ, তাৰপিছত ইয়াত চাব পাৰিছে দ্য বি এড কমন এণ্ট্ৰেঞ্চ টেষ্ট BED CET। কমন এণ্ট্ৰেঞ্চ টেষ্ট উইল বি কণ্ডাক্টেড বাই ডিব্ৰুগড় ইউনিভাৰ্চিটি টু প্ৰভিজনেলি ছিলেক্ট কেণ্ডিডেটছ ফৰ এডমিশ্যন ইন টু দ্য বি এড প্ৰগ্ৰাম অফাৰ্ড বাই দ্য এফিলিয়েটেড কলেজেছ এণ্ড দ্য ডিপাৰ্টমেণ্ট অফ এডুকেশ্যন অফ ডিব্ৰুগড় ইউনিভাৰ্চিটি। মানে কোৱা হৈছে যিসকল নেকি আপোনাৰ প্ৰভিজনেলি ছিলেক্টেড হ'ব, সেইসকলক ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰৰ যি এফিলিয়েটেড কলেজ আছে সেইসমূহত এডমিশ্যন হ'ব পাৰে, ল'ব পাৰিব। আৰু নহয় হেৰি কৰিব, আপোনাৰ ডিপাৰ্টমেণ্ট অফ এডুকেশ্যন যিটো ডিব্ৰুগড় ইউনিভাৰ্চিটি আছে তাতো ল'ব পাৰিব। এপ্লিকেশ্যন প্ৰচিডিউৰ যদি চাওঁ, আপোনালোকৰ এপ্লাই ডেট অলৰেডি ষ্টাৰ্ট হৈ গ'ল 24/5/2023 তাৰিখৰ পৰা ষ্টাৰ্ট হৈ গ'ল। আৰু ইয়াৰ লাষ্ট ডেট যিটো আছে 6/6/2023 টিল 11:55 ৰাতিৰ। তাৰপিছত অনলাইন এপ্লিকেশ্যন ফৰ্মৰ কাৰণে এইটো যিটো লিংক আছে www.dibru.ac.in-ত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। যদি কাৰোবাক এপ্লাই কৰি দিব লাগে কণ্টেক্ট কৰিব, ডিছক্ৰিপশ্যনত এটা হোৱাটছএপ নাম্বাৰ আছে, হোৱাটছএপত মেছেজ দিয়াৰ লগে লগে আপোনালোকৰ এপ্লাই কৰি দিয়া হ'ব। ইয়াত এপ্লাই প্ৰচিডিউৰখিনি দিয়া হৈছে, ফাৰ্ষ্ট আপোনালোকে ৰেজিষ্টাৰ কৰিব লাগিব, তাৰপিছত আপোনালোকৰ মোবাইল নাম্বাৰ আৰু পাছৱৰ্ডৰে ছাকচেছফুল ৰেজিষ্ট্ৰেশ্যন হ'ব, তাৰপিছত আপোনালোকে এপ্লাই বাটনত ক্লিক কৰি তেনেকৈ চা। আৰু যদি আপোনালোকৰ এপ্লাইৰ ভিডিঅ' লাগে তেওঁ কমেণ্ট কৰিব, নিশ্চয় ভিডিঅ' বনাই দিয়া হ'ব। আৰু এপ্লিকেশ্যন ফিজ আপোনালোকে ইয়াত চাব পাৰিছে 750 টকা এইবাৰ আপোনালোকৰ এপ্লিকেশ্যন ফিজ পে' কৰিব লাগিব। তাৰপিছত আপোনালোকৰ ইয়াত আৰু ক'বলগীয়া একো নাই, ইয়াত এইটো চাব পাৰিছে আপোনালোকৰ কি 70 মাৰ্কছ, আপোনালোকৰ কি কি কুৱেশ্যন আহিব, কেনেধৰণৰ কুৱেশ্যন আহিব। ইয়াত আপোনাৰ জেনেৰেল ইংলিছ আহিব 15 মাৰ্কছ, জেনেৰেল নলেজ 25, টেষ্ট অফ ৰিজনিং 10 মাৰ্কছ, নিউমেৰিকেল এবিলিটি 10, টিচিং এপ্টিটিউড 10। এইখিনি চিলেবাছ হ'ল আপোনালোকৰ, স্ক্ৰীনশ্বট মাৰি ল'ব, নহ'লে ডিছক্ৰিপশ্যন লিংক আছে, আপোনালোকে নটিফিকেশ্যন চেক কৰি ল'ব। তাৰপিছত আপোনালোকৰ এক্সাম হ'ব 1.5 ঘণ্টা, আৰু ইয়াত 11টাৰ পৰা আপোনালোকৰ 12:30 আপোনালোকৰ এক্সাম হ'ব। তাৰপিছত এইটো আপোনালোকৰ জানি অ'এমএৰ শ্বিটত হ'ব আপোনালোকৰ যি এক্সাম আছে। আৰু বাকী আপোনালোকৰ চেণ্টাৰ যদি চাই, দেন এইখিনি চেণ্টাৰ আছে, ডিব্ৰুগড় আছে, যোৰহাট আছে, গোলাঘাট, লখিমপুৰ, ধেমাজি, তিনিচুকীয়া, ঢকুৱাখানা, শিৱসাগৰ, এইখিনি আপোনালোকৰ হ'ল এক্সাম চেণ্টাৰ। আপোনালোকে যিকোনো গোটেইখিনিৰ পৰা যিকোনো এটা চেণ্টাৰ ছিলেক্ট কৰিব লাগিব। তাৰপিছত হৈ গ'ল আপোনালোকৰ ডকুমেণ্টছ কি কি লাগিব। ডকুমেণ্টছ বেছিকেলি আপোনালোকৰ এটা কালাৰ চাইজ পাছপোৰ্ট ফটো লাগিব আৰু আপোনালোকৰ ছিগনেচাৰ লাগিব, বাকী ডকুমেণ্টছখিনি আপলোড কৰিব নালাগে, আপোনালোকৰ মাৰ্কছ ডিটেইলছ ফিল কৰিব লাগে। তো ইয়াত হৈ গ'ল আপোনাৰ শ্বিডিউল এটা দিয়া হৈছে, ইয়াত আগতে কোৱা হৈছে 24 তাৰিখ ষ্টাৰ্ট হৈ গ'ল অলৰেডি, আপুনি এপ্লাই কৰিব পাৰে। আৰু আপোনালোকৰ 6 তাৰিখ লাষ্ট ডেট, তাৰপিছত আপোনালোকৰ এক্সামটো হ'ব 5/7/2023, অৰ্থাৎ আপোনাৰ এইটো জুলাই আগষ্টত হৈ যাব এক্সামটো। তাৰপিছত ডিক্লেৰেশ্যন ৰিজাল্ট 27/2023 আগষ্টত আপোনালোকৰ ৰিজাল্ট দি দিব। চৰি, এটা মিষ্টেক হৈ গ'ল, আপোনালোকৰ যি এক্সাম আছে সেইটো আপোনালোকৰ জুলাইত হৈ যাব আৰু আপোনালোকৰ ৰিজাল্টটো জুলাইত ডিক্লেয়াৰ কৰি দিব। তো এইখিনি আছে ভিডিঅ'টো, যদি ভিডিঅ' লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্রাইব কৰি দিব, ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, নতুন ভিডিঅ' লাগিলে। থেংকছ।